নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। কাতি বিহু উপলক্ষে আপোনালোক সকলোকে শুভেচ্ছা জনাইছোঁ। কাতি বিহুটো গ'লেই, আজি কাতি মাহৰ 1 তাৰিখ আৰু দুমাহীৰ দিনা আমি অসমীয়াসকলে সকলোৱে কাতি বিহু পালন কৰোঁ, সেয়াতো আমি সকলোৱে জানো। আৰু ময়োনো কি কি কৰিলোঁ ঘৰতে বা আমিনো কেনেকৈ পালন কৰিলোঁ, সেয়া আপোনালোকলৈ ভিডিঅ'টো লৈ আহিছোঁ। গতিকে সেইসকলে চাই থাকিব। যিসকলে মোৰ চেনেলত নতুন হয়, প্লিজ ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো হিট কৰি দিব। কাতি বিহু উপলক্ষে এখন শৰাই ধুনীয়াকৈ আইলক্ষীলৈ আগবঢ়াইছিলোঁ আৰু এয়া পাণ তামোল ৰেডি কৰিছোঁ। কাতি বিহুৰ দিনা মানে কাতি দুমাহীৰ দিনা আহিন আৰু কাতি মাহৰ মাজৰ দিনটো দুমাহী, আপোনালোকে সকলোৱে জানে। সেই দিনটোতে কাতি বিহু পালন কৰা হয় আৰু সেইদিনাই তুলসীৰ তলত চাকি জ্বলাই, ধানৰ গুৰিত চাকি জ্বলাই আই লক্ষীক সেৱা কৰা হয়। আৰু তেনেদৰে আমাৰো আয়োজন চলিছিলে, এনেকৈ নাৰিকল, কল, আপেল আৰু ৰবাব টেঙাটো মেইন হয় কাতি বিহুৰ শৰাইখনত। ৰবাব টেঙাটো লাগিবয়ে, মানে সেইটো নিয়ম, মানে কাতি বিহুৰ দিনা ৰবাব টেঙা শৰাইখনত আগবঢ়াই মানে মানুহে সেই টেঙা গ্ৰহণ কৰা মানে আৰম্ভ কৰি দিয়ে, খোৱা আৰম্ভ কৰি দিয়ে। আৰু এয়া ফলামুখটোও দিছোঁ। এয়া ৰবাব টেঙা বজাৰৰ পৰা কিনি অনা হৈছে। আজিকালি আৰু সকলো বস্তু বজাৰতে কিনিব লাগিব দিয়কচোন, আৰু তেনেকৈ সকলোৰে ঘৰত বাৰু নাথাকেও। আৰু এনেদৰে তুলসীৰ পুলিটো ৰুই পেলাই ধুনীয়াকৈ মই মুচি দিছোঁ, এটা ৰিঙত ৰুইছোঁ যাতে মানে চাকি গুচি দিবলৈ সুবিধা হয় আৰু মানে অকণমান ওখ হ'লে ভাল। আৰু বেছি তলত থাকিলে পুলিটো ভাল নালাগে, ওখ হৈ থাকিলে ধুনীয়াকৈ চাকি গুচ দিবলৈ ভাল লাগে। আৰু মা তুলসীও ধুনীয়াকৈ মানে অকণমান ওপৰত থাকিলে ভাল লাগে দিয়কচোন। এয়া এটা মানে ফিল্টাৰ আছিলে, মানুহৰ যে পাকাৰ ফিল্টাৰবিলাক যে থাকে, সেয়া ফিল্টাৰত মানে ৰিংটো এনে পৰি আছিলে, তাতে ৰুই দিছোঁ। আৰু গোসাঁই ঘৰলৈ এনেদৰে লৈ গৈ পেলাই ধুনীয়াকৈ শৰাইখন মানে থৈছিলোঁ। আৰু এয়া ফল মূলখিনি কাটি এটা খৰাহীত থোৱা আছিলে আৰু বুটখিনি এটা খৰাহীত, আদা নাৰিকল এটা খৰাহীত, এয়া চাকি ধুই লৈছিলোঁ। আৰু এয়া নতুন চাকিও আনিছোঁ কাতি বিহু উপলক্ষে, আৰু নতুন চাকিটো লাগিবই দিয়কচোন। এয়া কলৰ দনা কাটি লৈ পেলাই 3টা দনাত 3খন শৰাই মানে বেলেগকৈ সাজি ল'ম। মানে এইকেইখন কিহৰ কাৰণে জানেনে, এইকেইখন মানে বাহিৰত দিয়া হয়, যেনে ধৰক বেলৰ গুৰিত চাকি দিওঁ তাতে এখন থাকিব, তুলসীৰ গুৰিত থাকিব আৰু মানে কোনোবা এঠাইত এখন থাকিব, তেনেকুৱা আৰু। মানে আমি মেইন শৰাইখন আমি তুলসীৰ গুৰিত নিদিয়াৰ কাৰণে মানে কি, আমাৰ ইয়াতে কোনেও নিদিয়ে, কাৰণ মানে আমাৰ এখন ৰাইজৰ শৰাই এখন থাকে, সেই ৰাইজৰ শৰাইখন আমি ডাঙৰকৈ পাতিব লাগে। গতিকে আমি মেইন শৰাইখন, ৰাইজৰ শৰাইখন আমি গোসাঁই ঘৰতে পাতোঁ। আৰু তুলসীৰ তলত আমি নিয়ম কৰি পেলাই সৰুকৈ দিওঁ, কলৰ দনাত হওক বা কিবা খৰাহী, সৰু খৰাহীত হওক, তেনেকৈ আগবঢ়াওঁ। কাৰণ আমাৰ ইয়াতে মানে টিকলা মিকলাকেইটাৰ বহুত উৎপাত, সিহঁতে মানে চাকি গুচি জ্বলাবই নিদিয়ে, মানে একেবাৰে দাঙি পেলাই লৈ গুচি যায়, মানে যিহঁতে নাপাতে। গতিকে মেইন শৰাইখন যদি বাহিৰত পাতি দিওঁ, সিহঁতে মানে খাট টাং লৈ গুচি যাব। সেইকাৰণে মানে এনেকৈ তুলসীৰ তলত আমি নিয়ম কৰি পেলাই সৰুকৈ শৰাইখন আগবঢ়াওঁ, বাকী মেইন শৰাইখন আমাৰ গোসাঁই ঘৰতে থাকে। এনেদৰে আমি ঠায়ে ঠায়ে চাকিও জ্বলাওঁ, শৰাইও আগবঢ়াওঁ। যেনে ধৰক নাৰিকলৰ তলত এগছি চাকি, তামোলৰ বা পাণৰ ওচৰত এনেকৈ পাণ তামোল একেলগে ৰোৱা থাকিলে তাতেও দিয়া যায়। আমাৰ পিছফালে আছে, পিছফালে দিছোঁ, আপোনালোকক দেখুওৱা নহ'ল। আৰু ঘৰৰ ভিতৰত মানে পাকঘৰত এখন দিয়া হয়, যিহেতু কাতি বিহুৰ দিনা আই লক্ষীক আমি আৰাধনা কৰোঁ, গতিকে পাকঘৰটো আমাৰ লক্ষীৰ বাসস্থান নহয় জানো, লক্ষী উপস্থিতি আমাৰ পাকঘৰত থাকে, গতিকে আই লক্ষীক স্মৰণ কৰি এখন শৰাই আমি পাকঘৰতো আগবঢ়াওঁ, সৰুকৈ খৰাহী এটাত বা বটা এখনত নি পেলাই। আৰু এয়া গোসাঁই ঘৰৰ পৰিৱেশটো এনেকুৱা আৰু, ধুনীয়াকৈ শৰাই চৰাই পাতি চাকি জ্বলাই, ধূপ জ্বলাই সেৱা কৰিলোঁ, তুলসীৰ তলতো এগছি চাকি জ্বলাইছোঁ, লগতে কামনা কৰিছোঁ অপায় অমংগল
দুখ হোক বৰ যাতে আঁতৰি যায়, ৰোগ ব্যাধিবোৰ আঁতৰি যায়, অভাৱনাটন আঁতৰি যায় সকলোৰে, সেয়ে কামনা কৰিছোঁ। আৰু আপোনালোকে কিদৰে পালন কৰিলে মোক কমেণ্ট কৰি জনাবচোন, বা আপোনালোকেও এনেকৈ কৰে নেকি কমেণ্ট কৰি জনাবচোন। আমি কিন্তু খুব চিম্পুলকৈ কৰোঁ, আৰু ইয়াতে যিহেতু আমাৰ খেতিপথাৰ নাই সেইকাৰণে আমি আৰু খেতিপথাৰত দিয়া নহয়। এয়া চাওক, এয়া মাহ প্ৰসাদ, ধুনীয়াকৈ পাত এখনত মই সজাই লৈছোঁ। শৰাই মানে গাঁৱৰ মানুহ আহি পেলাই হৰিধ্বনি দি পেলাই শৰাইখন ভাঙি সকলোৱে ৰাইজে ভগাই ৰাইজৰ মানুহক দিয়ে। এনেকৈ মানে শৰাইখন ভাঙি তেওঁলোকে আকৌ নাম গাই গৈ আৰু আন এঘৰত ভাঙিব, তেনেকুৱা ছিষ্টেমত মানে আমাৰ ইয়াতে চলে। আৰু মই মানুহকেইজনক দেখুওৱা নহ'ল, কাৰণ মই গোসাঁইঘৰৰ মানে কামত ব্যস্ত আছিলোঁ, বা শৰাইখন যেতিয়া তেখেতসকলে ভাঙিব আহিছিলে তেতিয়াও মই ব্যস্ত থাকিলোঁ, সেইকাৰণে ভিডিঅ' কৰা নহয়, তেখেতসকলক দেখুওৱা নহ'ল। বাৰু যি কি নহওক, কেনেবেলা আপোনালোকে ভিডিঅ'টো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰি দিব। আৰু সকলোকে পুনৰবাৰ কাতি বিহুৰ শুভেচ্ছা থাকিল, আৰু সকলোৱে ভালে থাকক। তেনেহ'লে আজিলৈ ৰাখিছোঁ, বহুত বহুত ধন্যবাদ।